दीपावली पाले ही। থাকি মানে ব্যস্ত হয়ে আছে, পূর্ব লাগে, বানাব লাগে, বেপারীক দিব লাগে, গুনি গুনি কুমারর গাত তত নাইকিয়া। দীপাবলী তো আনতকৈ ফেস্টিভেলটো বেলেগ, দীপাবলী করিবই সবে। বজারত ওলাইছে বিধে বিধে লাইট, পোহৰৰ উৎসৱ দীপাবলী প্রস্তুতি, সকলোতে ব্যস্ততা, উখল নাখল পরিবেশ। বজারত ওলাইছে নতুন নতুন চাকি, রং বিরঙী লাইটেরে উজলি উঠিছে সন্দেহ, সকলোতে মাটির চাকি বনার ব্যস্ত মৃৎশিল্পী সকল। এয়া বাইহাটা চারিআলির খেহেনীপাড়া গাঁৱৰ দৃশ্য। মৃৎশিল্পী সকলে বজারলে উলিয়াই দিবলে সাজু করছে বিধে বিধে মাটির চাকি। মৃৎশিল্পৰ বাবে বিখ্যাত গোৱালপাৰা দুধ নৈটো অসম মেঘালয় সীমান্তৰ দামৰাস্থিত এটা ট্ৰাইছাম কেন্দ্ৰত প্ৰস্তুত কৰিছে বিধে বিধে মমবাতি। দীপাৱলীৰ দিনা জ্বলাবলৈ সাজু কৰি তুলিছে মমবাতিসমূহ। গহপুৰৰ পুৰুববাৰীত চীনা সামগ্ৰী, বিভিন্ন লাইট চাকিসমূহক প্ৰত্যাহ্বান জনাবলৈ সাজু হৈছে এই সকল থলুৱা মৃৎশিল্পী। হাজাৰ হাজাৰ মাটিৰ চাকি নিৰ্মাণৰ লগতে তৈয়াৰ কৰি উলিয়াইছে কালীৰ মূৰ্তিসমূহ। হাজোৰ কুমাৰপাৰা অঞ্চলৰ মৃৎশিল্পীসকল ব্যস্ত সকলোৰে দ্বাৰা। এয়া গোৱালপাৰাৰ ডুবাপাৰা পাহাৰ সিং পাৰাৰ দৃশ্য। গাঁওখনত পুৰুষ মহিলাসকলে দিনে নিশাই ব্যস্ত হৈ পৰিছে মাটিৰ চাকি তৈয়াৰ কৰাত। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। দীপাৱলী পালেহি, থাকি মানে ব্যস্ত হৈ আছে, পূর্ব লাগে, বানাব লাগে, বেপারীক দিব লাগে, গুনি গুনি কুমারর গাত তত নাইকিয়া। দীপাবলী তো আনতকৈ ফেস্টিভেলটো বেলেগ, দীপাবলী করিবই সবে। বজারত ওলাইছে বিধে বিধে লাইট, পোহৰৰ উৎসৱ দীপাবলী প্রস্তুতি, সকলোতে ব্যস্ততা, উখল নাখল পরিবেশ। বজারত ওলাইছে নতুন নতুন চাকি, রং বিরঙী লাইটেরে উজলি উঠিছে সন্দেহ, সকলোতে মাটির চাকি বনার ব্যস্ত মৃৎশিল্পী সকল। এয়া বাইহাটা চারিআলির খেহেনীপাড়া গাঁৱৰ দৃশ্য। মৃৎশিল্পী সকলে বজারলে উলিয়াই দিবলে সাজু করছে বিধে বিধে মাটির চাকি। মৃৎশিল্পৰ বাবে বিখ্যাত গোৱালপাৰা দুধ নৈটো অসম মেঘালয় সীমান্তৰ দামৰাস্থিত এটা ট্ৰাইছাম কেন্দ্ৰত প্ৰস্তুত কৰিছে বিধে বিধে মমবাতি। দীপাৱলীৰ দিনা জ্বলাবলৈ সাজু কৰি তুলিছে মমবাতিসমূহ। গহপুৰৰ পুৰুববাৰীত চীনা সামগ্ৰী, বিভিন্ন লাইট চাকিসমূহক প্ৰত্যাহ্বান জনাবলৈ সাজু হৈছে এই সকল থলুৱা মৃৎশিল্পী। হাজাৰ হাজাৰ মাটিৰ চাকি নিৰ্মাণৰ লগতে তৈয়াৰ কৰি উলিয়াইছে কালীৰ মূৰ্তিসমূহ। হাজোৰ কুমাৰপাৰা অঞ্চলৰ মৃৎশিল্পীসকল ব্যস্ত সকলোৰে দ্বাৰা। এয়া গোৱালপাৰাৰ ডুবাপাৰা পাহাৰ সিং পাৰাৰ দৃশ্য।
গাঁওখনত পুরুষ মহিলাসকলে দিনে নিশায় ব্যস্ত হৈ পৰিছে মাটিৰ চাকি তৈয়াৰ কৰাত। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।